মৰমৰ ছাত্ৰ-ছাত্ৰীসকল সকলোকে স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ বাবে যিটো ক্লাছ লৈ আহিছোঁ সেইটো হৈছে ক্লাছ 9ৰ এইবাৰ চিলেবাছত থকা। এইবাৰ চিলেবাছততো তোমালোকে নিশ্চয় জানিছে যে প্ৰায় 40% কোৰ্চ কমাই দিয়া হৈছে আৰু সেই হিচাপতে এইবাৰ চিলেবাছ অনুযায়ী আমাৰ যিটো SEBAৰ চিলেবাছ সেইটো হিচাপত এই পাঠটো আছে দ্য হেপী প্ৰিন্স আৰু কিতাপখনৰ নাম হৈছে মমেণ্টছ। এইখন হৈছে এখন ৰেপিড ৰিডাৰ আৰু ইয়াত এগৰাকী প্ৰিন্সৰ কথা, ৰাজকুমাৰৰ কথা কোৱা হৈছে। তোমালোকে মন দি শুনিবা। আৰু এই আচলতে কিতাপখন বহু ঠাইতে উপলব্ধ নহয়, সেইকাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। তোমালোকে ভিডিঅ'টো ভালকৈ চাবা আৰু ইয়াৰ জৰিয়তে পাঠটো বুজি পাবা বুলি মই আশা কৰিছোঁ। এতিয়া তেতিয়াহ'লে আৰম্ভ কৰোঁ। ইয়াত নামটো হৈছে দ্য হেপী প্ৰিন্স। হেপী মানে কি? সুখী, মানে যিজনৰ মনটো অনাবতে আনন্দিত হৈ থাকে, আৰু প্ৰিন্স মানে হৈছে এজন ৰাজকুমাৰ। ইয়াত চোৱা, এটা চিত্ৰ আছে আৰু চিত্ৰটো অনুসৰি এই ধৰণে আমি পঢ়ি গৈ থাকিম। মন দি চাবা। High above the city, on a tall column, stood the statue of the happy prince. Above the city, high above the city. এটুকুৰা চিটিখনৰ এটুকুৰা ওখ ঠাইত এটা ওখ কলম মানে হৈছে এটা স্তম্ভ, তাত এটা কি আছিলে? মূৰ্তি আছিলে। ষ্টেচু মানে এটা মূৰ্তি। আৰু কাৰ আছিলে? হেপী প্ৰিন্সৰ। হি ৱাজ গিল্ডেড অল অভাৰ উইথ থিন লিভছ অফ ফাইন গল্ড। আৰু এই হেপী প্ৰিন্সজনৰ গোটেই গাটোতে কি কৰা হৈছিলে? একদম ফাইন গল্ড দি পেলাই তেওঁক কভাৰ কৰি দিয়া হৈছিলে। তেওঁৰ চাৰিওফালে মানে সোণৰ প্ৰলেপ লগোৱা আছিলে। For eyes he had two bright sapphires and a large red ruby glowed on his sword hilt. তেওঁৰ চকু দুটুকুৰা চকুৰ যিটো মণি থাকে নহয়, মূৰ্তিটোৰ যিটো চকুৰ মণি আছিলে, সেই মণিটোত দুটা মুকুতা লগোৱা আছিলে। খুব চেফিয়াৰ মানে হৈছে খুব মানে দামী হীৰাৰ দৰে আৰু মুকুতা। এণ্ড এ লাৰ্জ ৰেড ৰুবি, এই ৰুবিও হৈছে এটা দামী হীৰা। আৰু ইয়াক ক'ত লগোৱা হৈছিলে? যিখন তৰোৱাল আছিলে, ইয়াত ছবিত তোমালোকে দেখিছা এখন তৰোৱাল আছে। তৰোৱালখনৰ যিটো মুঠি, তাৰ মুঠিৰ ওপৰতে এটা ৰুবি লগোৱা আছিলে। One night there flew over the city a little swallow. One night, এটা ৰাতি বা এনিশা, there flew over the city a little swallow. Swallow মানে এটা এই ছবিটো দেখুৱাৰ ধৰণে এটা সৰু চৰাই, আৰু এই চৰাইটো উৰি আহিছিলে সেই চিটিখনেৰে। His friends had gone away to Egypt 6 weeks before. 6 সপ্তাহ আগতে তেওঁৰ বন্ধুবিলাক কলৈ গৈছিলে? ইজিপ্তলৈ গৈছিলে। But he had stayed behind, then he decided to go to Egypt too. আৰু তেওঁ কি কৰিলে? কিন্তু তেওঁ পিছ পৰি ৰৈ গৈছিলে, আৰু সেইকাৰণে তেওঁ ইজিপ্তলৈ যাবৰ কাৰণে, বা সেই চৰাইটোও ইজিপ্তলৈ যাবৰ কাৰণে ডিচাইড কৰিছিলে, সিদ্ধান্ত লৈছিলে যে সি যাবই। All day long he flew, and at night time he arrived at the city. দিনটো সি উৰি আছিলে, উৰি থাকোঁতে ৰাতি যেতিয়া হ'ল, ৰাতি এই চহৰখন পালেহি য'ত হেপী প্ৰিন্সৰ মূৰ্তিটো আছিলে। Where shall I put up? He said. যে মই এতিয়া ক'ত নিজকে ৰাখিম? যে মই মানে ক'ত আশ্ৰয় ল'ম, এইটো বুজাইছে। আৰু I hope the town has made preparations. যে মই আশা কৰোঁ চহৰখনত নিশ্চয় কিবা এটা ব্যৱস্থা থাকিব, আৰু ইমান ডাঙৰ চহৰলৈ মই গৈ আছোঁ, আৰু এই চহৰখনতে নিশ্চয় কিবা এটা মই উপায় উলিয়াব পাৰিম। Then he saw the statue on the tall column. আৰু তেতিয়া সি সেই মূৰ্তিটো ওখ স্তম্ভটোৰ ওপৰতে দেখিবলৈ পালে। I will put up there, he cried. সি চিঞৰি উঠিলে যে মই এই তাতে থাকিব পাৰিম, সেই মূৰ্তিটোৰ তলতে মই থাকিব পাৰিম। It is a fine position with plenty of fresh air. আৰু এইটো যিহেতু ওখ ঠাইত আছে, এইটো মোৰ কাৰণে এটা বৰ সুন্দৰ স্থান হ'ব। পজিশ্যন মানে এটা স্থান যে য'ত সুন্দৰ ফ্ৰেছ এয়াৰ মই পাই থাকিম। So he alighted just between the feet of the happy prince. আৰু তাতে অৱস্থান কৰিলে ক'ত? সেই হেপী প্ৰিন্সৰ ভৰি দুটাৰ তলত। সি ভাবিলে যে মই ইয়াতে ৰাতিটো কটাওঁ, আকৌ পিছদিনা দিনত আকৌ সি উৰি উৰি গৈ থাকিব। I have a golden bedroom, he said. সি দেখিছে যে মূৰ্তিটো সোণৰ, গতিকে তাৰ মনতে সি মনে মনে ক'লে
যে I have a golden bedroom. মোৰ এটা সোণৰ bedroom হৈছে পাইছোঁ. He said softly to himself as he looked round and he prepared to go to sleep. আৰু নিজকে কৈ সি ভাবিছে বা আজি বৰ এটা মজাৰ ঠাই পাই গ'লোঁ, গতিকে মই ইয়াতে এতিয়া শুব পাৰিম। সেইবুলি শুবলৈ সি চেষ্টা কৰিলে বা prepared to go to sleep মানে প্ৰস্তুতি চলালে টোপনিৰ বাবে। But just as he was putting his head under his wing, a large drop of water fell on him. আৰু সেই তাৰ চৰাইবিলাকে দেখিছাই নহয় কেনেকৈ শুব, চৰাই মজুৰা মাৰি পেলাই বা মানে নিজৰ ডেউকাৰ ভিতৰত মূৰটো সুমুৱাই শুবলৈ চেষ্টা কৰিছে, এনেকুৱাতে তাৰ ওপৰত গাৰ ওপৰত এটোপাল পানী আহি পৰিলে। What a curious thing, he cried. যে এইটো কি আচৰিত কথা, সি চিঞৰি উঠিল। There is not a single cloud in the sky. The stars are quite clear and bright, and yet it is raining. যে গোটেই আকাশখন ফৰকাল হৈ আছে, আকাশত তৰা ওলাই আছে, আৰু মোৰ গাত বৰষুণ ক'ৰ পৰা পৰিলে। সি আচৰিত হ'ল। Then another drop fell. আৰু তেনেকুৱাতে আকৌ এটা টোপাল পৰিলে। What is the use of a statue if it cannot keep the rain off? He said. যে এইটো এটা মূৰ্তি তেতিয়াহ'লে কি কাম থাকিলে, যদি মোক অকণমান বৰষুণৰ পৰাই বচাব নোৱাৰে তেতিয়াহ'লে এই মূৰ্তিটোৰ আৰু কি কাম হ'ল। I must look for a good chimney pot. এতিয়া আৰু মই কি চাব লাগিব, চিমনি মানে তোমালোকে দেখিছা নিশ্চয় ইটা ভাটা বা এনেকুৱা ধৰণৰ যে যিবিলাক থাকে, তাত কিছু ওপৰত এটা চিমনি থাকে নহয়, যিবিলাক ধোঁৱা ওলাই যায়, এই তেনেকুৱা ধৰণৰ চিমনি মানুহৰ ঘৰতো থাকে, য'ত সি সোমাই থাকিব পাৰিব। এণ্ড হি ডিটাৰমাইণ্ড টু ফ্লাই এৱে। আৰু সি কি কৰিলে, তাৰ পৰা উৰিবলৈ চেষ্টা কৰিলে, যে মই ইয়াত নাথাকোঁ, এইটো কামক মোৰ কোনো কামৰে নহয়। But before he had opened his wings, a third drop fell and he looked up and saw. What did he see? আৰু যে সি উৰিবলৈ ধৰিছে, এনেকুৱাতে এটা তৃতীয়টো টোপাল তাৰ গাত আহি পৰিলে। আৰু সি দেখিলে, ওপৰলৈ চাই পেলাই সি দেখিলে, what did he see? মই কি দেখিছোঁ, তাৰমানে সি কি দেখিলে মানে আচৰিত হৈছে। The eyes of the happy prince were filled with tears, and tears were running down his golden cheeks. যিজন হেপী প্ৰিন্স আছিলে মূৰ্তিটোৰ, তোমালোকে নিশ্চয় ধৰিব পাৰিছে যে মূৰ্তিটোৰ চকু দুটা পানীৰে ভৰি আছিলে, আৰু চকু পানীৰে ভৰি আছিলে, ৰানিং ডাউন হিজ গল্ডেন চিক্স। চকু পানী কোনফালে বৈ আহিছিলে, সোণালী যিখন গাল আছিলে সেই গালেৰে বৈ আহিছিলে। His face was so beautiful in the moonlight that the little swallow was filled with pity. আৰু জোনাক হৈ আছিলে, জোনাকৰ পোহৰত তেওঁৰ মানে ফেচ, যিটো মুখমণ্ডল বহুত ধুনীয়াকৈ জিলিকি আছিলে, আৰু সেইটো দেখা পাই পেলাই চৰাইটোৰ তেওঁলৈ বৰ দয়া উপজিছিল। Who are you? He said. সি ক'লে যে তুমি কোন হয়? I am the happy prince. মই হেপী প্ৰিন্স, মই সুখী ৰাজকুমাৰ। Why are you weeping then? asked the swallow. You have quite drenched me. যে তুমি তেতিয়াহ'লে কিয় উচপি আছা? তুমি যদি সুখী ৰাজকুমাৰে হয় তেতিয়াহ'লে তুমি কিয় উচপি আছা? তুমি মোক মানে অলপ আচৰিত কৰিছা। When I was alive and had a human heart, answered the statue. সেই মূৰ্তিটোৱে ক'বলৈ ল'লে, এতিয়া তাক ক'ব, নিজৰ বিষয়ে ক'ব যে যেতিয়া মোৰ হিউমেন হাৰ্ট আছিলে, মানুহ হৈ আছিলোঁ বা জীয়াই আছিলোঁ, I was alive. I did not know what tears were, for I lived in the palace where sorrow is not allowed to enter. যে মই তেতিয়া ৰাজপ্ৰসাদত আছিলোঁ, আৰু ৰাজপ্ৰসাদত থাকোঁতে মই এই দুখ নামৰ বস্তুটো একো বুজিয়ে পোৱা নাছিলোঁ, তাত দুখৰ মানে প্ৰৱেশ নিষিদ্ধ আছিলে। My courtiers called me the happy prince. মোৰ courtiers মানে হৈছে তেওঁৰ যিবিলাক প্ৰহৰী আছিলে, লগৰী আছিলে, ৰাজকুমাৰৰ ওচৰতো বহুত থাকে, গতিকে তেওঁলোকে কি কৈছিলে, তেওঁক হেপী প্ৰিন্স বুলি কৈছিলে, সুখী ৰাজকুমাৰ বুলি কৈছিলে। And happy indeed I was, যে সঁচাকৈ মই সুখী আছিলোঁ। So I lived and so I died. আৰু মই জীয়াই আছিলোঁ, আৰু শেষত মোৰ মৃত্যু হৈছিলে, সুখী হৈ মোৰ মৃত্যু হৈছিলে। And now that I am dead, they have set me up here so high that I can see the ugliness and all the misery of my city. And though my heart is made of lead, yet I cannot choose but weep. যে মই এতিয়া যিহেতু
মোৰ যেতিয়া মৃত্যু হ'ল তেতিয়া তেওঁলোকে মোক কি কৰিলে ইয়াতে আনি পেলাই এটা মূৰ্তি বনাই থৈ দিলে আৰু এতিয়াহে মই আসল পৃথিৱীখন বা আসল চিটিখন মোৰ যিখন চহৰ সেইখন মই দেখা পাইছোঁ মিজাৰি মানে মানুহৰ দুখ দুৰ্দশা আগলিনেছ মানে ইয়াৰ যেটো মানে কৰ্তব্য ৰূপ এই আটাইখিনি মই এতিয়াহে দেখিবলৈ পাইছোঁ আৰু এইটো এতিয়া মোৰ অন্তৰখন হাৰ্ট ইজ মেড অফ লেড yet এতিয়া আগতে মোৰ হাৰ্ট অন্তৰখন আছিলে মানুহৰ আৰু এতিয়া মোৰ অন্তৰখন কিহৰ মোৰ মানে হিহেৰে বনোৱা বা লোহাৰে বনোৱা আৰু ইয়াত মই এতিয়া কি কৰিব নোৱাৰো I cannot choose but we মই একো কৰিব নোৱাৰো কিন্তু মই মাত্ৰ উচপিব পাৰো What is he not solid gold said the swallow to himself এই মানে এই মূৰ্তিটো সম্পূৰ্ণ সোণৰ নহয় আচলতে তাৰ মনত অহা প্ৰশ্ন আৰু তো he was too polite to make any personal remarks আৰু he এই ক্ষেত্ৰত polite মানে যথেষ্ট নম্ৰভাৱে কোনো ধৰণৰ ব্যক্তিগত মন্তব্য আগ নবঢ়ালে তাৰ মনৰ কথা মনতে থাকিলে Far away continued the statue in a low musical voice মূৰ্তিটোৱে এটা অতি মানে মধুৰ সুৰত কি কৰিলে ক'বলৈ আৰম্ভ কৰিলে far away বহু দূৰত far away in a little street there is a poor house যে কিছু দূৰত এটা লিটল ষ্ট্ৰীট মানে এটা সৰু পথত তাত এটা কি আছে there is a poor house এটা দুখীয়া বা পজা ঘৰ আছে one of the windows is open and through it I can see a woman seated at a table যে মই তাত কি দেখিছো এগৰাকী মহিলা এখন টেবুলৰ ওচৰতে বহি আছে her face is thin and worn der মহিলাগৰাকীৰ মুখখন ক্ষীণ আৰু worn মানে হেতা পৰা and she has coarse red hands all pricked by the needle for she is a seamstress তেওঁৰ কি আছিলে তেওঁৰ মুখখন ক্ষীণ হেতা পৰা আৰু তেওঁৰ কি হৈছিলে হাতবোৰ তেওঁৰ seamstress মানে ইয়াত শব্দটো পাইছে seamstress মানে যি মানুহে কাপোৰত ফুল বাছে বা কাপোৰ চিলাই এনেকুৱা ধৰণৰ এগৰাকী মানুহ যে তেওঁৰ ইয়াৰ বাবে কি হৈছিলে হাতখন ৰঙা পৰি গৈছিলে নিডল মানে তেওঁ বেজি ব্যৱহাৰ কৰিছিলে বেজিৰে যেহেতু কাম কৰি আছিল তেওঁৰ হাতখন ৰঙা হৈ আছিল বেজিৰে খুচিছিলে she is embroidering flowers on a satin gown for the loveliest of the queen's maid of honor আৰু তেওঁৰ কি কৰিছিলে এটা গাউন এটা কি কৰি আছিল এমব্ৰয়ডাৰী কৰি আছিল ফুল তুলি আছিল কাৰ কাৰণে কুইনছ মানে মেইডছ অফ অনাৰ ৰাজ মানে ৰজা বা ৰাণীৰ মানে ৰাজকীয় এটা কাৰ্যৰ বাবে সন্মানৰ বাবে তেওঁ এটা কি কৰি আছিল গাউন এটা প্ৰস্তুত কৰি আছিল তো where at the next court ball আৰু তাত কি কৰিব সেই গৰাকী মানুহে তাত কোৰ্ট বল মানে ৰাজপ্ৰসাদৰ এটা অনুষ্ঠান আছিল সেই অনুষ্ঠানটোত তেওঁ পৰিবেশন কৰিব সেইবাবে তেওঁক এটা গাউনৰ প্ৰয়োজন হৈছিল আৰু সেই গাউনটোত যেটো এমব্ৰয়ডাৰী আছিল হেতু এই মহিলাগৰাকী কৰি আছিল in a bed in the corner of the room her little boy is lying ill আৰু সেই মানুহগৰাকী ঘৰৰ বিছনাখনৰ এটা চুকত তেওঁৰ যেটো কেঁচুৱা মানে লিটল বয় সৰু ল'ৰাটো কি কৰি আছিল বেমাৰী আছিল ইল ইল বেমাৰী আছিল আৰু হি তাতে শুই আছিল he has a fever তাৰ কি আছিল জ্বৰ আছিল and is asking his mother to give him oranges আৰু মাকক বিচাৰি আছিল কমলা টেঙা কাৰণ জ্বৰ হলে তোমালোকে জানাই মুখখন বেয়া লাগে পিয়াহ লাগে এনেকুৱা সময়ত মাকক কি বিচাৰিছিল অৰেঞ্জ মানে কমলা টেঙা his mother has nothing to give him but river water তেওঁৰ মাকৰ একোৱে নাছিলে দিবলৈ কমলা টেঙা দিবলৈ তেওঁৰ ওচৰত টকা পইচাও নাছিলে কমলাও নাছিলে কেৱল কি আছিল হাতত river water নদীৰ পানীহে তেওঁৰ হাতত আছিলে so he is crying so সেই কাৰণে মাকে কি কৰিছিল কান্দি আছিল swallow little swallow will you not bring her the ruby out of my sword hilt তুমি মোৰ এই যে তৰোৱালখনত যেটো ৰুবি লগোৱা আছে মানে হীৰাৰ টুকুৰা লগোৱা আছে তুমি হেতক দিব পাৰিবা নেকি my feet are fastened to the pedestal and I cannot move মোৰ মানে ভৰিখন বন্ধা যেটো মোৰ মূৰ্তি মোৰ ভৰিখন বন্ধা আছে আৰু মই কতো লৰচৰ কৰিব নোৱাৰো পৰা হলে মই নিজেই দিলগৈ হেতেন কিন্তু
মই যেহেতু নোৱাৰো তুমি মোৰ হৈ এটো নি পেলাই দিব পাৰিবা নেকি তেতিয়া said the swallow কি ৰিপ্লাই কৰিলে যে I'm waited for in Egypt যে মই ইজিপ্তৰ কাৰণেহে অপেক্ষা কৰি আছো মই ইজিপ্তলৈ যাওঁ my friends are flying up and down the Nile and talking to the large lotus flowers soon they will go to sleep যে মোৰ যিসকল বন্ধু আছে সিহঁতে এতিয়া উৰি উৰি গৈ আছে আৰু কৰ সিহঁতে নীল নদী ইজিপ্তত নীল নদী আছে নীল নদীৰ ওপৰে তলে তেওঁলোকে উৰা মাৰি মাৰি তেওঁলোকে গৈ আছে আৰু and talking to the large lotus flowers lotus মানে কি পদুম ফুলৰ লগত কথা পাতি পাতি সিহঁতে গৈ আছে soon they will go to sleep আৰু লাহে লাহে তেওঁলোকে সেইখিনি গৈ শুবগৈ ৰেষ্ট ল'বগৈ The prince asked the swallow to stay with him for one night and be his messenger. যে ৰাজকুমাৰজনে swallowটোক এটা ৰাতিৰ কাৰণে তেওঁৰ মেছেঞ্জাৰ হ'বৰ কাৰণে দূত হ'বৰ কাৰণে আহ্বান জনালে ৰিকুৱেষ্ট কৰিলে The boy is so trusty and the mother so sad. He said যে ল'ৰাটো বৰ পিয়াহত আছে তৃষ্ণাতুৰ আৰু মানুহগৰাকী বা মাকগৰাকী বৰ দুখিত তেওঁ ক'লে I don't think I like boys, answered the swallow. I want to go to Egypt. তো হি এডামেণ্ট হৈ আছে যে সি ইজিপ্তলৈ যাবই গতিকে তাৰ এনেকুৱা কৰিবলগীয়া একো নাই সি কেৱল ৰেষ্ট ল'বলৈ আহিছে আৰু সি মনতে ক'লে যে মই ল'ৰা ভাল নেপাওঁ I don't think I like boys. যে মই ল'ৰা ভাল নেপাওঁ But the happy prince looked so sad that the little swallow was sorry. It is very cold here, he said. তেতিয়া দেখিলে যে হেপী প্ৰিন্সজন যিজনৰ নামটো হেপী প্ৰিন্স তেওঁৰ মনটো কি আছিলে বেয়া আছিলে আৰু লিটল swallow was sorry তাৰ অকমান বেয়াও লাগিছিলে It is very cold here, he said. সি ক'লে যে ইয়াত বৰ ঠাণ্ডা But he agreed to stay with him for one night and be his messenger. আৰু মান্তি হ'ল এগ্ৰী মানে তেওঁ মান্তি হ'ল এটা ৰাতি তেওঁৰ দূত হিচাপে তেওঁ কামটো কৰি দিবৰ কাৰণে মান্তি হ'ল Thank you, little swallow, said the prince. A prince ক'লে যে ধন্যবাদ তোমাক ধন্যবাদ জনাইছো The swallow picked out the great ruby from the prince's swords. যে swallowটোৱে সেই চৰাইটোৱে সেই তৰোৱালখনৰ যিটো মুঠি আছিলে তাৰ ওপৰত যিটো ৰুবি লগোৱা আছিলে সেইটো তাৰ পৰা ললে উঠাই ললে and flew away with it in his beak মানে হৈছে ঠোঁট চৰাইৰ যে ঠোঁট থাকে over the roofs of the town আৰু সেইটো লৈ ঠোঁটত লৈ পেলাই চহৰৰ ওপৰেৰে মানুহৰ যিবিলাক ৰূফ মানে হৈছে মুধচৰ ওপৰেৰে উৰি উৰি গ'ল he passed by the cathedral tower where the white marble angels were sculptured cathedral মানে চাৰ্চ গিৰ্জাৰ টাৱাৰৰ ওপৰেৰে he গ'ল উৰি উৰি গ'ল where the white marble angels were sculptured মানে মাৰ্বলৰ এঞ্জেলৰ যিটো মূৰ্তি বনোৱা আছিলে তাত তাৰ ওপৰেৰে সি উৰা মাৰি গুচি গ'ল he passed by the palace and heard the sound of the dancing আৰু যেতিয়া ৰাজপ্ৰসাদৰ ওচৰেদি গৈছে তেতিয়া নৃত্য চলি থকাৰ শব্দ শুনিবলৈ পালে a beautiful girl came out on the balcony with her lover যে এগৰাকী ধুনীয়া ছোৱালীয়ে সেই ৰাজপ্ৰসাদটোৰ বেলকনিলৈ আহিছিলে বেলকনি মানে সন্মুখৰ এখন বাৰাণ্ডা নিচিনা থাকে নহয় ওপৰত ৰাজপ্ৰসাদৰ ওপৰত আৰু তাত তেওঁ প্ৰেমিকৰ সৈতে বাহিৰলৈ ওলাই আহিছিলে I hope my dress will be ready in time for the state ball. যে যিটো ৰাজকীয় সেই অনুষ্ঠান আছে তাৰ কাৰণে মোৰ ড্ৰেছটো নিশ্চয় ৰেডি হ'বগে she said সেই ছোৱালীজনীয়ে কৈছিলে I have ordered flowers to be embroidered on it. মই ইয়াৰ ওপৰত ফুল বাচিবলৈ দিছোঁ but the seamstresses are so lazy. কিন্তু সেই ফুল বচা মানুহগৰাকী বহুত লেজি হয় বৰ এলেহুৱা কিন্তু আচলতে তেওঁ এলেহুৱা হয়নে তেওঁ কিন্তু এলেহুৱা নহয় তেওঁৰ মনটো বেয়া আমি এতিয়ালৈকে পাইছোৱে So he passed over the river and saw the lanterns hanging on the masts of the ships. আৰু নদীখনৰ ওপৰেৰে গৈ থাকোঁতে দেখিলে the lantern মানে এটা লেম্প ক'ত জ্বলোৱা হৈছে হেঙিং মানে ওলমি আছিলে on the mast of the ships মানে জাহাজৰ ওপৰত এটা লেম্প লগোৱা হৈ থাকে আৰু সেই লেম্পটো দেখিবলৈ পালে At last he came to the poor woman's house and looked in. আৰু অৱশেষত সেই দুখীয়া মানুহগৰাকীৰ ঘৰলৈ
মানে আহিলে, ঘৰ পালেহি আৰু ভিতৰলৈ চালে। The boy was tossing feverishly on his bed আৰু ল'ৰাটোৱে মানে বিচনাতে পৰি আছিলে। And the mother had fallen asleep. মানুহগৰাকীও টোপনি গৈ আছিলে। She was so tired. তাই বৰ ভাগৰুৱা আছিলে। In he hopped and laid the great ruby on the table beside the woman's thimble. ই জাপ মাৰি আহি পেলাই, হপ মানে হৈছে জাপ মৰা, এটা দুইখন ভৰি সমানে চৰাই যেনেকৈ জাপ মাৰে, সেই জাপ মাৰি আহি পেলাই ৰুবিটো মানুহগৰাকীৰ ওচৰতে পেলাই থৈ গ'ল। Then he flew gently round the bed. সি লাহেকৈ বিচনাখনৰ ফালে উৰা মাৰিলে। Fanning the boy's forehead with his wings. Fanning মানে অকণমান বতাহ দিলে, ল'ৰাটোৰ forehead মানে কপালত বতাহ দিলে। How cool I feel, said the boy. ল'ৰাটোৱে ভাবিলে, বাহ, মোৰ সঁচাকৈ ভাল লাগিছে দেখোন। I must be getting better. মই সঁচাকৈ এতিয়া মই সুস্থ অনুভৱ কৰিছোঁ। And he sank into a delicious slumber. আৰু সি কি কৰিলে, এটা বৰ আনন্দ মনেৰে সি শুবলৈ বা টোপনি আমেজত সি শুবলৈ ধৰিলে। Then the swallow flew back to the happy prince and told him what he had done. আৰু সেই swallow চৰাইটো উভতি আহিলে আৰু হেপী প্ৰিন্সক ক'লে যে সি কি কি কাম কৰিলে। It is curious, he remarked. সি ক'লে যে এইটো বৰ আচৰিত, বৰ মানে আচৰিত এটা কাম কৰিলে। But I feel quite warm now, although it is so cold. যে মই এতিয়া যথেষ্ট মানে নিজকে ৱাৰ্ম অনুভৱ কৰিছোঁ, উষ্ম অনুভৱ কৰিছোঁ, যদিও বৰ ঠাণ্ডা। That is because you have done a good action, said the prince. এইটো কাৰণ তুমি এটা বৰ ভাল কাম কৰিলা, সেইবাবেহে, প্ৰিন্সে ক'লে। And the little swallow began to think and then fell asleep. আৰু সেই সৰু চৰাইটোৱে কি কৰিলে, ভাবিবলৈ ধৰিলে আৰু লাহে লাহে সি তাতে টোপনি গ'ল। Thinking always made him sleepy. আৰু সি মানে এই চিন্তাই তাক কি কৰে, টোপনি নিয়ে। When day broke, he flew down to the river and had a bath. আৰু ৰাতিপুৱাৰ লগে লগে সি কি কৰিলে, নদীৰ ফাললৈ উৰা মাৰিলে আৰু গা ধুলে। Tonight I go to Egypt, said the swallow. আজি মই ইজিপ্তলৈ যাম। And he was in high spirit at the prospect. আৰু সি একদম নিজৰ সিদ্ধান্তত অটল হৈ আছিলে যে মই যামেই আৰু। He visited all the monuments and sat a long time on top of the church steeple. আৰু সি গোটেই যিমানবিলাক মনুমেণ্টছ আছিলে, পুৰণি ঐতিহ্য আছিলে, সেই সকলোবিলাক চালে আৰু ক'ত বহি থাকিলে, চাৰ্চৰ গীৰ্জাঘৰৰ যিটো ওপৰত এটা ষ্টেপল আছে, ক্ৰছ নিচিনা আছে, তাতে সি বহি থাকিলে। When the moon rose, he flew back to the happy prince. যেতিয়া জোন ওলাল, সি আকৌ হেপী প্ৰিন্সৰ ওচৰলৈ উৰি আহিলে। Have you any commission for Egypt? He cried. I'm just starting. যে তোমাৰ ইজিপ্তলৈ কিবা খবৰ দিবলগীয়া আছে নেকি? তেতিয়াহ'লে মই এতিয়া কিন্তু যাবলৈ ওলাইছোঁ। Swallow, little swallow, said the prince. Will you stay with me one night longer? যে হি swallow, তুমি আৰু এটা ৰাতি মোৰ বাবে থাকিবা নেকি ইয়াত? I'm waited for in Egypt, answered the swallow. মই ইজিপ্তলৈহে ৰৈ আছোঁ। Swallow, little swallow, said the prince. Far away across the city, I see a young man in a garret. মই এজন ডেকা মানুহৰ মানে এটা দেখি আছোঁ। এই চিটিখনত কিছু দূৰত মই এজন ডেকা মানুহক দেখিছোঁ। He is leaning over a desk covered with papers. তেওঁ এখন টেবুলৰ ওপৰত, ডেস্কৰ ওপৰত তেওঁ কি কৰিছে, মানে মূৰ পেলাই আছে আৰু উইথ পেপাৰ্ছ, কাগজ লৈ পেলাই। And in a glass by his side there is a bunch of withered violets. আৰু তেওঁৰ ওচৰতে টেবুলখনৰ ওপৰতে আৰু এটা গ্লাছত কি আছে, উইদাৰ্ড মানে হৈছে কিছুমান সজোৱা ফুল বা এনেকুৱা ধৰণৰ ভায়লেট বৰণীয়া তাতে পৰি আছে। His hair is brown and crisp. তেওঁৰ চুলিবোৰ মুগা বৰণীয়া আছিল আৰু ক্ৰিস্প মানে কেঁকুৰা। And his lips are red as a pomegranate. আৰু তেওঁৰ ওঁঠ দুখন
ৰঙা কেনেকুৱা আছিলে প্ৰমেগেনেট ডালিমৰ নিচিনা and he has large and dreamy eyes আৰু চকুকেইটা ওখহা আছিলে এটা সপোন লৈ পেলাই টোপনি সপোন তাৰ মাজতে তেওঁ আছিলে he's trying to finish a play for the director of the theater তেওঁ থিয়েটাৰৰ নাটকৰ পৰিচালকৰ কাৰণে এখন নাটক লিখিবলৈ চেষ্টা কৰি আছে শেষ কৰিবলৈ চেষ্টা কৰি আছে but he is too cold to write anymore there is no fire in the grate and hunger has made him faint আৰু তেওঁৰ য'ত আছে সেই বাসস্থানত মানে বহুত ঠাণ্ডা তাত কোনো জুইৰ ব্যৱস্থা নাই গতিকে তেওঁ ঠাণ্ডাতে কঁপি আছে আৰু লগতে তেওঁ কি হৈ আছে ভোকাতুৰ হাংগাৰ আৰু তেওঁক লগে লগে কি কৰিছে দুৰ্বল কৰি পেলাইছে I will wait with you one night longer said the swallow মানে চৰাইটোৰ আকৌ দয়া উপজিলে আৰু ক'লে যে ঠিক আছে মই বাৰু আৰু এটা ৰাতি কটাম who really had a great heart and he asked if he should take another ruby to the young playwright আৰু মানে সি ভাবিলে যে মই সি আৰু কি কৰিব যে আৰু এটা ৰুবি নি পেলাই সেই নাটক লিখা মানুহজনক গৈ পেলাই দিবগে Alas, I have no ruby now, said the prince. যে মোৰ ওচৰত আৰু কোনো ধৰণৰ ৰুবি নাই ৰুবি মানে আগতে কৈছো টুকুৰা ডাঙৰ মানে হীৰাৰ টুকুৰা খুব দামী My eyes are all that I have left. They are made of rare sapphires. যে মোৰ যি দুটা চকু আছে সেই চকু দুটাত কি লগোৱা আছে এটা খুব ৰেয়াৰ sapphires দামী মানে সাধাৰণতে নোপোৱা দুৰ্লভ sapphire তাতো মানে এনেকুৱা ধৰণৰ দামী মুকুতা লগোৱা আছে which were brought out of India 1000 years ago আৰু যিবোৰ ক'ৰ পৰা অনা হৈছিলে ভাৰতবৰ্ষৰ পৰা অনা হৈছিলে 1000 বছৰ আগতে He ordered the swallow to pluck out one of them and take it to the playwright আৰু সেই ৰাজকুমাৰজনে swallow চৰাইটোক অৰ্ডাৰ কৰিলে আদেশ দিলে যে তেওঁ চকুৰ পৰা এটা মণি বা sapphire উলিয়াই লৈ যাব লাগে He will sell it to the jeweler and buy firewood and finish his play, he said. আৰু সেই মানে মানুহজনে নাটক লিখা মানুহজনে কি কৰিব নাট্যকাৰজনে সেই টুকুৰাটো হীৰাটো জুৱেলাৰ মানে কি যে সোণাৰী বা জুৱেলাৰী কাম কৰে তেনেকুৱা লোকক বেচিব লগতে তেওঁ কি কিনিব ফায়াৰউড খৰি কিনিব আৰু তেওঁ নাটকখন শেষ কৰিব পাৰিব Dear prince, said the swallow, I cannot do that. And he began to weep. মই এইটো কৰিব নোৱাৰো হে প্ৰিন্স মই এইটো কৰিব নোৱাৰো আৰু সি উচপিবলৈ ধৰিলে Swallow, little swallow, said the prince, do as I command you. যে হে সৰু চৰাই swallow তোমাক মই যেনেকৈ আদেশ দিছো তুমি তেনেকৈ কৰা So the swallow plucked out the prince's eye and flew away to the young man's carrot. আৰু সেইবাবে তেওঁ চকুৰ পৰা সেই মণিটো উলিয়াই আনিলে বা মুকুতাটো উলিয়াই আনিলে আৰু সেই মানুহজনৰ থকা বাসস্থানলৈ গ'ল It was easy enough to get in as there was a hole in the roof. আৰু তেওঁৰ ঘৰত সোমাবলৈ কোনো অসুবিধা হোৱা নাছিলে কাৰণ তেওঁৰ roof মানে মুধচৰ ওপৰত এটা ফুটা আছিলে Through this he darted and came into the room. The young man had his head buried in his hands, so he did not hear the flutter of the bird's wings. আৰু এই ভিতৰ সোমাওতে সেই মানুহজনে মূৰত হাতখন দি আছিলে আৰু তেওঁ একো অনুভৱ কৰিব পৰা নাছিলে তেওঁ ভাগৰুৱা আছিলে গতিকে এই চৰাইটো যে সোমাইছিলে চৰাইটোৰ যিটো সাউণ্ড ফ্লাটাৰ ই একেবাৰে শুনা নাছিলে And when he looked up, he found the beautiful sapphire lying on the withered violets. আৰু যেতিয়া he মূৰতুলি চালে তেতিয়া সেই sapphire-টো ক'ত দেখা পালে এই ভায়োলেট ৰঙৰ যে সেই ফুলবিলাক সিঁচৰিত হৈ আছিলে তাৰ ওপৰতে পালে I'm beginning to be appreciated, he cried. This is from some great admirer. Now I can finish my play. And he looked quite happy. যে তেওঁ বহুত আনন্দিত হ'ল বা মোক কোনোবা ঈশ্বৰে এইটো দিলে গতিকে মই এতিয়া নাটকখন শেষ কৰিব পাৰিম আৰু তেওঁ কি দেখা গ'ল যথেষ্ট সুখী দেখা গ'ল The next day the swallow flew down to the harbor.
দ্বিতীয় দিনা বা তাৰ পিছৰ দিনা চোৱেলো চৰাইটো বন্দৰ ফালে গ'ল, য'ত জাহাজবোৰ থাকে, হাৰ্বাৰ, তালৈ গ'ল। He sat on the mast of a large vessel and watched the sailors working. আৰু এখন ডাঙৰ জাহাজৰ ওপৰত, মাস্তুলৰ ওপৰত বহিলে আৰু সেই নাবিকবিলাকে যি কৰে তেওঁ চাই থাকিলে। I'm going to Egypt, cried Swallow, but nobody minded. And when the moon rose, he flew back to the happy prince. আৰু তেওঁ কি কৰিলে যে এবাৰ চিঞৰি দিলে যে মই আজি ইজিপ্তলৈ যামেই, কিন্তু কোনেও গুৰুত্ব নিদিলে। আৰু যেতিয়া মানে আকৌ জোন ওলালে, তেতিয়া সি আকৌ হেপী প্ৰিন্সৰ ওচৰলৈ ঘূৰি আহিলে। I have come to bid you goodbye, he cried. যে মই তোমাক এতিয়া গুড বাই ক'বলৈ আহিছোঁ। Swallow, swallow, little swallow, said the prince, will you not stay with me one night longer? যে তুমি এটা ৰাতি মোৰ কাৰণে আকৌ থাকিব পাৰিবা নেকি? It is winter, answered the swallow. এইটো শীতকাল, and the snow will soon be here. আৰু কিছুদিন পিছতে অতি সোনকালে ইয়াত বৰফ পৰিব, হিমবাহ মানে হিম পৰিব ইয়াত। In Egypt, the sun is warm on the green palm trees, and the crocodile lie in the mud and look lazily about them. যে ইজিপ্তত গৰম, আৰু ইহঁতে এই চৰাইবিলাকে শীতকালত বা ঠাণ্ডা ঠাইত থাকিব নোৱাৰে, গৰম ঠাইতে থাকিব পাৰে। সেইকাৰণে কৈছে যে ইজিপ্তৰ যিবিলাক তাল গছ আছে, পাম ট্ৰিজ আছে, তাত গৰম, আৰু তাত যিবিলাক ক্ৰক'ডাইল আছে সিহঁতে বোকাত বহি আৰামত থাকিব। গৰম মানে গৰম সহ্য কৰিব নোৱাৰি, সিহঁতে ঠাণ্ডা লৈ আছে বোকাত, গতিকে তাত বহুত গৰম, আৰু ইয়াত উইণ্টাৰ। এতিয়া আকৌ প্ৰিন্সে ক'লে যে ইন দ্য স্কুৱেৰ বিল' ছেইড দ্য হেপী প্ৰিন্স, যে সেই স্কুৱেৰ বা এটা স্কুৱেৰ মানে হৈছে এটা নিৰ্দিষ্ট ঠাই, তলৰ এটুকুৰা ঠাই বা চাৰিআলি এনেকুৱা ধৰণৰ বুজায়। দেয়াৰ ষ্টেণ্ডছ এ লিটল মেটছ গাৰ্ল, তাত এগৰাকী মেটছ মানে দিয়া চলাই বিক্ৰী কৰা ছোৱালী আছে। She has let her matches fall in the gutter, তেওঁৰ যিবিলাক মেচ আছিলে, মেচ বক্সবিলাক এটা গাঁতত পৰি গ'ল। And they are all spoiled, আৰু সকলোবিলাক নষ্ট হৈ গ'ল। Her father will beat her if she does not bring home some money, আৰু তাই যদি সেইবোৰ বিক্ৰী কৰি কেইটামান পইচা ঘৰলৈ আনিব নোৱাৰে, তেতিয়াহ'লে দেউতাকে তাইক পিটিব। And she is crying, আৰু সেইকাৰণে তাই কান্দি আছে। She has no shoes or stockings and her little head is bare, আৰু তাইৰ কোনো জোতা নাছিলে, আৰু তাইৰ মূৰটো খালী আছিলে, টুপিও নাছিলে। Pluck out my other eye and give it to her, and her father will not beat her, যে মোৰ আনটো চকু তুমি লৈ যোৱা, আৰু সেইটো লৈ গ'লে তাইৰ দেউতাকে তাইক নিপিতে। I will stay with you one night longer, said the swallow. মই আপোনাৰ লগত এটা ৰাতি বা তোমাৰ লগত এটা ৰাতি থাকিব পাৰিম। But I cannot pluck out your eye, you would be quite blind then. কিন্তু মই তোমাৰ চকুটো উলিয়াই নিব নোৱাৰোঁ, কাৰণ তুমি অন্ধ হৈ যাবা। Swallow, swallow, little swallow, said the prince, do as I command you. যে সেই সৰু চৰাই, তোমাক মই যেনেকৈ কৈছোঁ তুমি তেনেকৈ কৰা। So he plucked out the prince's other eye and darted down with it. আৰু সেই আকৌ চকুটো উলিয়াই নিলে, উলিয়াই আকৌ ৰামাৰিলে। He swooped past the match girl and slipped the jewel into the palm of her hand. আৰু সেইটো গৈ পেলাই সেই সৰু ছোৱালীজনীৰ হাতত গৈ পেলাই দি দিলে, সেই যিটো কি আছিলে, চকুৰ মণিটো, যিটো চেফিয়াৰটো আছিলে। What a lovely bit of glass, cried the little girl, and she ran home laughing. আৰু সেই ছোৱালীজনীয়ে এইটো একো বুজি পোৱা নাছিলে, তাই এটা গ্লাছৰ টুকুৰা বুলি ভাবিলে, আৰু আনন্দতে তাই ঘৰলৈ দৌৰ মাৰিলে। Then the swallow came back to the prince. You are blind now, he said, so I will stay with you always. যে তেতিয়া আহি পেলাই ক'লে যে এতিয়াতো তুমি অন্ধ, তোমাকতো কোনেও সহায় কৰি নিদিব, গতিকে মই তোমাৰ লগত থাকিম আৰু গোটেই জীৱন। No, little swallow, said the poor prince, you must go away to Egypt. নাই, তুমি এতিয়া ইজিপ্তলৈ যাব লাগিব, তুমি যোৱা। No, I will stay with you always, said the swallow, and he slept at the prince's feet. আৰু ক'লে যে মই সদায় তোমাৰ লগতে থাকিম, আৰু তোমাৰ ভৰিৰ তলতে মই টোপনি যাম, শুম, মানে he slept at the prince's feet, তাতে ভৰিৰ তলতে শুই থাকিলে। All the next day he sat on the prince's shoulder and told him stories of what he had seen in strange lands.
আৰু পিছদিনাখন প্ৰিন্সৰ যিটো বাহু আছিলে বাহুৰ ওপৰতে বহি থাকিলে আৰু and told him stories of what he had seen in strange lands আৰু সেই আচৰিত ঠাইখনত কি দেখা পালে সেইখিনি তাৰ সাধুখিনি কৈ আছিলে Dear little swallow said the prince you tell me marvelous things তুমি বৰ আচৰিত কথা মোক ক'লা but more marvelous than anything is the suffering of man and woman যে সকলোতকে কিন্তু মানুহে যিটো ভুগি আছে সেইটো বহুত মানে বেছি মানে আচৰিত ধৰণৰ আশ্চৰ্যকৰ There is no misery so great as misery mystery so great as misery যে ইয়াত এনেকুৱা ৰহস্য মানে মানুহৰ দৰিদ্ৰতা দুখ বেদনাতকৈ আৰু ৰহস্য বেলেগ একো নাই Fly over my city little swallow and tell me what you see there মোৰ চহৰখন তুমি উৰি পেলাই এবাৰ চোৱা আৰু কি দেখিছা মোক কোৱা So the swallow flew over the great city and saw the rich making merry in their beautiful houses. আৰু swallow চৰাইটোৱে উৰি গ'ল উৰি চালে যে যিবিলাক ধনী মানুহ আছে ধনী মানুহবিলাকে নিজৰ ঘৰত সুন্দৰকৈ তেওঁলোকে আনন্দ কৰি আছে আৰু while the beggars were sitting at the gates আৰু যিবোৰ দুখীয়া মানুহ আছে সেইবোৰ আনৰ গেটৰ মুখত বহি আছে He flew into dark lands and saw the white faces of starving children looking out listlessly at the black streets. আৰু যিবিলাক এটা অন্ধকাৰ যিবিলাক ৰাস্তা আছে ঠেক গলি আছে সেইবিলাকত যাওঁতে দেখিলে শিশুবোৰে কি হৈ আছে তেওঁলোকৰ অৱস্থা একেবাৰে বেয়া মানে তেওঁলোকো মানে বাহিৰলৈ চাই আছে কিবা এটা পাবৰ কাৰণে Under the archway of a bridge two little boys were lying in each other's arms to try and keep themselves warm আৰু চহৰৰ যিখন দলং আছে সেই দলঙৰ কাষেৰে উৰি যাওঁতে দেখা পালে যে তাত তলতে দুটা লৰাই ঠাণ্ডাতে কপি ইটোৱে সিটোক ধৰি আছে How hungry we are they said যে আমি কিমান ভোকাতুৰ You must not lie here shouted the watchman and they wandered out into the rain আৰু তাত যিজন প্ৰহৰী আছিলে তেওঁ তেওঁলোকক আহি পেলাই খং কৰিলে You must not lie here তোমালোকে ইয়াত পৰি থাকিব নোৱাৰা Then he flew back and told the prince what he had seen আৰু সি আকৌ উভতি আহিলে ৰাজকুমাৰক কথাখিনি ক'লেগৈ I'm covered with fine gold said the prince You must take it off leaf by leaf and give it to the poor The living always think the gold can make them happy যে মই মোৰ গাটো সোণেৰে বন্ধোৱা আছে গতিকে ইয়াৰ পৰা তুমি সোণবিলাক লৈ যোৱা এৰুৱাই আৰু দুখীয়া মানুহক দি দিয়া কাৰণ জীৱিত মানুহৰহে সোণৰ দাম বেছি বা তেওঁলোকে ইয়াৰ দ্বাৰা সুখী হ'ব পাৰে Leaf after leaf of the fine gold the swallow picked up till the happy prince looked quite dull and grey আৰু হেপী প্ৰিন্সৰ ৰূপটো সলনি নোহোৱালৈকে swallow চৰাইটোৱে তাৰ গাৰ পৰা সোণবিলাক নিয়ে থাকিলে Leaf after leaf of the fine gold he brought to the poor and the children's faces grew rosier আৰু সেইবোৰ যে নি দুখীয়া মানুহক দিলে ল'ৰা ছোৱালীবিলাকৰ মুখবিলাক উজ্জ্বল হৈ পৰিলে and they laughed and played in the street we have bread now they cried যেতিয়া আমাৰ ওচৰত আৰু খাদ্য আছে তেওঁলোকে বহুত ফূৰ্তি পাৰে Then the snow came আৰু লাহে কি হ'ল হিম আহিবলৈ আৰম্ভ কৰিলে তুষাৰপাত হ'বলৈ আৰম্ভ কৰিলে and after the snow came the frost the street looked as if they were made of silver আৰু মানে ৰাস্তাটো মানে যিবিলাক পথ আছিলে একেবাৰে ৰূপালী হৈ পৰিলে ৰূপেৰে বনোৱাৰ দৰে হৈ পৰিল Everybody went about in furs and the little boys wore scarlet caps and skated on the ice আৰু সকলোৱে উমাল কাপোৰ পিন্ধিলে সৰু ল'ৰাবিলাকে টুপি পিন্ধিলে স্কাৰলেট কেপছ পিন্ধিলে আৰু স্কেটিং কৰিলে বৰফত The poor little swallow grew colder and colder যিটো সেই অকমানি চৰাইটো আছিলে সি কি হৈ গ'ল সি ঠাণ্ডাত অতিমাত্ৰা ঠাণ্ডা পাবলৈ ধৰিলে But he would not leave the prince কিন্তু সি ৰাজকুমাৰজনক এৰিব নোৱাৰে He loved him too well He picked up crumbs outside the baker's door when the baker was not looking আৰু সি মানে বেকাৰীৰ পৰা অকমান ব্ৰেড সি লৈ আহিলে যে বেকাৰজনে তাক দেখা নাছিলে and tried to keep himself warm by flapping his wings পাখি কুবাই নিজকে গৰম কৰিবলৈ চেষ্টা কৰিলে
But at last he knew that he was going to die. আৰু অৱশেষত সি গম পালে যে সি আৰু জীয়াই নাথাকে. He had just enough strength to fly up the princess soldier once more. আৰু কেৱল অকণমান ৰাজকুমাৰজনৰ মূৰৰ ওপৰলৈকে বা বাহুলৈকে উঠিবলৈ তাৰ অকণমান শক্তি আছিলে. Goodbye, dear friends, he murmured. সি অলপ স্পষ্টকৈ কথা ক'ব পৰা নাছিলে, তথাপিও ক'লে যে goodbye, মৰমৰ ৰাজকুমাৰ. Will you let me kiss your hands? তুমি তোমাৰ হাতত মোক এটা চুমা খাব দিবানে? I'm glad that you were going to Egypt at last, little swallow. বা হওক দিয়া, তুমি যে অৱশেষত ইজিপ্তলৈ যাবলৈ ওলাইছা, মোৰ ভাল লাগিছে, said the prince. You have stayed too long here, but you must kiss me on the lips, for I love you. যে তুমি বহুদিন ইয়াত থাকিলা, সেইবাবে তুমি মোৰ ওঠতে এটা চুমা আঁকি যোৱা, কাৰণ মই তোমাক ভাল পাওঁ. It is not to Egypt that I am going, said the swallow. I am going to the house of death. যে মই ইজিপ্তলৈ নহয়, এতিয়া মই মৃত্যুৰ মুখলৈহে গৈ আছোঁ. Death is the brother of sleep, is he not? যে মৃত্যু মানে টোপনিতকে death is the brother of sleep, মানে টোপনিৰ ভায়েক বা সহোদৰ, এনেকুৱা নহয় জানো মৃত্যুটো? মানে মানুহ টোপনি যোৱা আৰু মৃত্যু প্ৰায় একে নিচিনাই বুলি কোৱা হয়, এই কথাটো শুনিলে. And I kissed the happy prince on the lips and fell down dead as his feet. আৰু হেপী প্ৰিন্সৰ ওঠত সি চুমা খালে আৰু হঠাৎ তলত পৰি গ'ল, তাৰ ৰাজকুমাৰজনৰ ভৰিত পৰি গ'ল আৰু মৃত্যু মুখত পৰিলে. At that moment the curious crack sounded inside the statue as if something had broken. আৰু সেই মুহূৰ্ততে সেই মূৰ্তিটোৰ ভিতৰত এটা শব্দ হ'ল, যেন কিবা এটা ভাঙি গৈছে. In fact, is that the leaden heart had snapped right in two. It certainly was a dreadfully hard frost. আৰু সেইটো সেই লিডেন হাৰ্টটো, মূৰ্তিটোৰ ভিতৰত থকা যিটো অন্তৰ বা কলিজা আছিলে, সিহৰ যিটো কলিজা, সেইটো কি হৈ গৈছিলে, ভাঙি গৈছিলে, সি দুখ পাইছিলে. Early the next morning the mayor was walking in the square below in company with town councillors. পিছদিনাখন ৰাতিপুৱা মেয়ৰজন আহিলে, আহি টাউন কাউন্সিলৰ আৰু মেয়ৰজন আহিলে. As they passed the column, he looked up at the statue. Dear me, how shabby the happy prince looks, he said. যে হেপী প্ৰিন্সটো দেখিবলৈ কিয় ইমান বেয়া লাগিছে, তেওঁ অকণমান আচৰিত হ'ল. How shabby indeed, সঁচাকৈ, cried the town councillor. টাউন কাউন্সিলৰ যিজন আছিল তেওঁ আচৰিত হ'ল, চিঞৰি উঠিল. Who always agreed with the mayor, and they went up to look at it. The ruby was fallen out his sword. Ruby swordৰ পৰা rubyটোও নাই, এইটোও ক'ৰবাত পৰি আছে. His eyes are gone, চকুকেইটাও নাই. And he is golden no longer, আৰু এতিয়া সোণালীও হৈ থকা নাই, said the mayor. In fact, he is little better than a beggar. আৰু এজন ভিখাৰীতকৈ অকণমানহে ভাল হৈ আছে. Little better than beggar, said the town councillor. টাউন কাউন্সিলৰজনেও সেই একেটা কথাকে ক'লে যে ভিখাৰীতকৈ অকণমানহে ভাল হৈ আছে. And here is actually a dead bird at his feet, continued the mayor. আৰু মেয়ৰজনে আকৌ ক'লে যে ইয়াত এটা চৰাই মৰি পৰি আছে তাৰ ভৰিৰ ওচৰতে. We must really issue a proclamation that birds are not to be allowed to die here. যে ইয়াত চৰাই মৰিব নোৱাৰিব বুলি পেলাই আমি এটা নটিচ কৰি দিম যে কোনো আৰু চৰাই ইয়াত মৰিবলৈ দিয়া নহ'ব. And the town clerk made a note of the suggestion. আৰু টাউন ক্লাৰ্কজনে ইয়াৰ এটা ছাজেশ্যনো দিলে. So they pulled down the statue at the happy prince. As he is no longer beautiful, he is no longer useful, said the art professor at the university. এই বিশ্ববিদ্যালয়ৰ যিজন আৰ্ট প্ৰফেচৰ আছিলে, কলাৰ অধ্যাপক আছিলে, তেওঁ ক'লে যে এইটো যিহেতু কোনো কামৰ নহয়, ইয়াৰ কোনো সৌন্দৰ্য নাই, গতিকে আৰু ইয়াক আঁতৰাই পেলোৱাই উচিত. Then they melted the statue in a furnace, আৰু এটা ভাটি থাকে নহয়, জুইৰ ভাটি, তাত এই মূৰ্তিটো নি পেলাই কি কৰিলে, গলাই দিলে. What a strange thing, said the overseer of the workmen at the foundry. তাত যিজন মানুহে কাম কৰি আছিলে, সেই মানুহজন আচৰিত হ'ল. This is broken lead heart will not melt in the furnace. এইটো ভঙা যিটো মানে সিহৰ অন্তৰ আছে, কলিজা আছে, এইটো কিন্তু গলি যোৱা নাই, চব গলি গ'ল, কিন্তু এইটো গলি যোৱা নাই. We must throw it away. So they threw it on the dust
heap where the dead swallow was also lying. আৰু হেতু তত ক'ত দলিয়াই দিলে য'ত সেই মৰা চৰাইটো পৰি আছিলে তালৈকে আকৌ হেতু দলিয়াই দিলে Bring me two most precious things in the city, said God. ঈশ্বৰে ক'লে যে এই চহৰখনৰ দুটা অতি মূল্যৱান বস্তু মোক লাগে to one of his angels. তেওঁৰ যি এঞ্জেল থাকে নহয় ঈশ্বৰৰ দূত থাকে সেই এঞ্জেলক ক'লে And the angel brought him the laden heart and the dead bird. আৰু এঞ্জেলে সেই যিটো সিহৰ কলিজা আৰু মৰা চৰাইটো তেওঁৰ হাতত তুলি দিলে You have rightly chosen, said God. ঈশ্বৰে ক'লে যে তুমি সঁচাকৈ ভাল বস্তু বিচাৰি আনিছা For in my garden of paradise, this little bird shall sing forever more, and in my city of gold, the happy prince shall praise me. যে মোৰ যিখন সোণালী বাগিচা আছে স্বৰ্গ আছে তাত সেই সৰু চৰাইটোৱে সদায় গীত গাই থাকিব আৰু এই হেপী প্ৰিন্সজন কি হৈ থাকিব সদায় ইয়াত মোক প্ৰশংসা কৰিব তো এইটো হৈছে ষ্টৰিটো লিখিছিলে অস্কাৰ ৱাইল্ড এগৰাকী বিখ্যাত লেখক এই এটা সুন্দৰ ষ্টৰি তোমালোকৰ সিলেবাছত আছে ক্লাছ 9ৰ যিখন ইংলিছৰ মোমেন্টছ নামৰ কিতাপ আছে ইয়াতে আছে আৰু ইয়াৰ পৰা আমি এটা চৰাই এটা মূৰ্তিৰ মাজৰ কথোপকথন শুনিবলৈ পালো তেওঁলোকৰ অন্তৰ মৰম ভালপোৱা মানে দেখিলো আৰু লগতে মানুহৰ প্ৰতি সমাজৰ প্ৰতি যিখিনি আমাৰ দায়বদ্ধতা থাকে সেইখিনি আমি বুজি পালো গতিকে তোমালোকে নিশ্চয় ভাল পালা যদি ভাল পালা তেতিয়াহ'লে তোমালোকে কমেন্ট কৰি জনাবা কমেন্ট সেকশনত আৰু এইটো যথেষ্ট দীঘলীয়া হৈছে ভিডিওটো তোমালোকক একেবাৰতে যাতে তোমালোকে পঢ়ি বুজি পাব পাৰা সেইকাৰণে একেবাৰতে পঢ়ি শেষ কৰিছো তোমালোকৰ যদি ভাল লাগে লাইক কৰিবা যিখিনি নতুনকৈ আহিছে তোমালোকে সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ